পত্নী আৰু তিনি সন্তানৰ হৈতে একেলগে শুই থকা অৱস্থাতে ঘাটকে গুলিয়াই হত্যা কৰিলে এজন লোকক দুৱাৰ ভাঙি বিচনাতে ঘাটকে শূন্য দূৰত্বৰ পৰা গুলিয়াই থৈ পলায়ন কৰে আৰু পত্নীৰ সন্মুখতে ঘটিল এই সমগ্র ঘটনা খোৱাপাতিতে ব্যৱসায়িক গুলিয়াই হত্যা বিছনাৰ কাষত উদ্ধাৰ খালী কাৰ্টিজ সন্ধান নাই ঘাতকৰ পৰিয়ালত কান্দোনৰ ৰোল চৌবিশ ঘণ্টাৰ ভিতৰত ঘাতকক কৰায়ত্ত কৰাৰ দাবীত ৰাইজৰ প্ৰতিবাদ উত্তপ্ত ধুবুৰীৰ বিলাসীপাৰা চহৰ পত্নী আৰু তিনি সন্তানৰ সৈতে এইভাগে শুই থকা অৱস্থাতেই ঘাতকে গুলিয়াই হত্যা কৰিলে বাছেৰ আলীক চকুৰ সন্মুখতে ঘাতকৰ গুলীয়ে স্বামীৰ প্ৰাণ লোৱা দেখি কান্দোনত ভাঙি পৰিছে পত্নী হতবাক হৈ পৰিছে জন্ম মৃত্যুৰ পাৰ্থক্য বুজি নোপোৱা কণমানি তিনি সন্তান বুধবাৰ নিশা 11 বজাত ঘৰৰ দুৱাৰ ভাঙি বিছনাতেই ঘাতকে শূন্য দূৰত্বৰ পৰা গুলীয়াই হত্যা কৰিলে বাছেৰ আলীক শিলবালিৰ ব্যৱসায়ী বাছেৰ আলীক ব্যৱসায়িক সংঘাতৰ বাবেই ঘাতকে হত্যা কৰাৰ সন্দেহ আৰক্ষী প্ৰশাসনৰ কি বিকজ ৱ' এক মতলব ষ্টোন চাপ্লায়াৰ থে কণ্ট্ৰাক্টৰ থে উনকো বহুত চাৰে লোগোঁ কে সাথ পইচা কা লেন দেন কা বিজনেছ ডিলিংছ থা তো অভি য়ে হো সকতা হে কি কোই ইণ্ডিভিজুৱেল দুশ্মনী কে ওপৰ উনকো হত্যা কৰ দিয়া গয়া হে গুলীচালনার দৃশ্য নিজ চকুরে দেখা পত্নীয়ে নাম লৈছে বহু অভিযুক্তর মৃত বাছেৰ আলীৰ পত্নীৰ অভিযোগৰ আধাৰতেই ইতিমধ্যে সোধা পোছাৰ বাবে কেইবাজনো লোকক আটক কৰিছে আৰক্ষীয়ে অভি কু লোক লেকে আয়ে হে ইণ্টাৰগ্ৰেশ্যন কৰ ৰাত ঘটনা হোৱা হে এণ্ড কোই আই উইটনেছ তো নহীঁ হ'ব যো ভি ইনফৰমেশ্যন ফেমিলি মেম্বৰ্ছ দে ৰে উচি কে বেচিছ পে অভি ইনভেষ্টিগেশ্যন চলেগা ক্যোকি ফেমিলি মেম্বৰ্ছ হি জানেগে কিছকে সাথ উনকা ক্যা লেন দেন থা কিছকে সাথ দুশ্মনী থা বিপৰীতে বাছেৰ আলীৰ পত্নীৰ ভাষ্যৰ আধাৰত শ্বাহজাহান আলী নামৰ এজন লোকৰ বিৰুদ্ধে অভিযোগ আনিছে স্থানীয় দল সংগঠনে শ্বাহজাহান আলী তো বিভিন্ন ক্ৰাইমৰ লগত জড়িত কেইটামান হত্যাকাণ্ডৰ লগত জড়িত গতিকে আমাৰ সন্দেহ হৈছে ইয়াৰ লগত প্ৰশাসনৰ হাত আছে নেকি গতিকে কিয় আমি দাবী উত্থাপন কৰিছোঁ তেওঁক ইনকাউণ্টাৰ কৰিব চহৰৰ মাজমজিয়াত ঘৰৰ ভিতৰতে শুই থকা ব্যৱসায়ীক শূন্য দূৰত্বৰ পৰা গুলিয়াই হত্যা কৰা ঘটনাত হাহাকাৰ লাগিছে বিলাসীপাৰাবাসীৰ
ধুবুরীর পৰা জ্যোতির্ময় চক্রবর্তী, নিউজ 18 অসম নর্থ ইস্ট।